মৰিগাঁও জিলা সত্ৰ ন্যায়াধীশ আৰু বিশেষ ন্যায়াধীশ অনিল কুমাৰ বাছপৰৰ আদালতে পক্সো আইনৰ অধীনত প্ৰদান কৰিলে ঐতিহাসিক ৰায়। ৰূপন দেউৰী উৰফে বাবু নামৰ এজন যুৱকক বিহিলে 20 বছৰৰ সশ্ৰম কাৰাদণ্ড। লম্পটুৱে নিজৰ পত্নী থকাৰ পাছতো নিজৰ ভনীয়েকৰ লগত সময়ে সময়ে কৰিছিল শাৰীৰিক সম্পৰ্ক, ফলস্বৰূপে সাতমহীয়া গৰ্ভৱতী পৰ্যন্ত হৈছিল ভনীয়েক। 2019 চনত মৰিগাঁও জিলাৰ জাগিৰোডত সংঘটিত হৈছিল এই জঘন্য ঘটনা। নিজৰ ককায়েক ৰূপী নৰপিহাস্তুৱে ঘৈণীয়েক থকাৰ পাছতো ভনীয়েকক কৰিছিল সময়ে সময়ে ধৰ্ষণ, যাৰ বাবে ভনীয়েক হ'ব লগা হৈছিল গৰ্ভৱতী। সময় ভাগৰাৰ লগে লগে ভনীয়েকে সকলো গোপন কথা নিজৰ বায়েকক অৱগত কৰোৱায় আৰু এই খবৰটো গাঁৱত বিয়পি পৰাত জাগিৰোড থানাত এখন এজাহাৰ দাখিল কৰা হৈছিল আৰু শেষ পৰিণতি হ'লগৈ 20 বছৰৰ সশ্ৰম কাৰাদণ্ড। এই সন্দৰ্ভত চৰকাৰী অধিবক্তা অজিত কুমাৰ বিষয়াই সংবাদ মাধ্যমৰ আগত অৱগত কৰিলে এইদৰে। 2020 জাগিৰোড PS 473/2019 এইটো ঘটনাটো হ'ল নিজৰ ককায়েকে নিজৰ ভনীয়েকক ৰেপ কৰি প্ৰেগনেণ্ট কৰিছিল। ঘটনাটো ঘটিছিল জাগিৰোডত আপোনাৰ 2019ৰ প্ৰথম ভাগত। তাতে 7 মাহ প্ৰেগনেণ্ট হ'ল। ওচৰ মানুহখিনিয়ে পিছত বহুখিনি তেওঁ ভিক্টিমে বায়েকক ক'লে, বায়েকে পৰীক্ষা নিৰীক্ষা কৰিলে, ডক্তৰৰ তাত নিলে। ডক্তৰৰ তাত নিয়াৰ পিছতে যেতিয়া গম পাই সমাজত এতিয়া হেৰি প্ৰচাৰ হৈ গ'ল এই ঘটনাটোৰ বিষয়ে। প্ৰচাৰ হোৱাৰ পিছতে ওচৰৰ এজন বিপিন চন্দ্ৰ বৰদলৈ নামৰ ব্যক্তি এজনে অলপ মানে সহযোগ কৰিলে তেওঁৰ লগত, থানাত এজাহাৰ দিলে। এজাহাৰ দিয়াৰ পিছত জাগিৰোড থানাই কেছ ৰেজিষ্টাৰ কৰি কেছ আপোনাৰ এজাহাৰ দিছিল 13/7/2019ত। লগে লগে পুলিচে ভিক্টিমক পৰীক্ষা কৰিলে 14 তাৰিখে আৰু 7 মাহৰ প্ৰেগনেণ্ট পালে তেওঁ। লগে লগে এৰেষ্ট কৰিলে আসামীক, তাৰপৰা কোৰ্টলৈ তেওঁলোকে তদন্ত কৰি কোৰ্টলৈ প্ৰেৰণ কৰিলে। প্ৰেৰণ কৰাৰ পিছত কোৰ্টেই গোটেই দুয়োটা পক্ষক সোধপোছ কৰি চাৰ্জ ফ্ৰেম কৰিলে। চাৰ্জ 376(3) IPC আৰু পক্সো 6ত হ'ল। আজি প্ৰচিকিউচন ছাইডৰ পৰা আমি 8জন উইটনেছক সাক্ষী ল'লোঁ। এজন CW হিচাপে আছিল আৰু তেওঁলোকে ডিফেন্সৰ ছাইডৰ পৰা সাক্ষী দিয়া নাছিল। গোটেইখিনি চালি জাৰি চাই আজি মহামান্য আদালতে আসামী ৰূপম দেউৰীক 20 বছৰ সশ্ৰম কাৰাদণ্ড প্ৰদান কৰে। মৰিগাঁৱৰ পৰা ভৰত কুমাৰ নাথৰ ৰিপৰ্ট, খবৰ লাইভ।